এভৰিৱান পথাৰবিলাক দেখিছেনে ইমান ধুনীয়া সোণালী কালাৰ হৈ গৈছে আৰু আহিছোঁ ভতিজা ল'ৰাজনৰ লগত বেজাৰত মানে ভণ্টি কিবা কাপোৰ ল'ব বোলে অহাৰ লগে লগে এইবিলাক কালেকশ্যন ওলাই দিছে আৰু ইমান এটা ভাল কালেকশ্যন নাই মানে নতুন কালেকশ্যন আৰু তথাপি উপায় নাই ইমাৰ্জেঞ্চি যিহেতু ইয়াৰ পৰাই ল'ম আৰু তাৰ কাৰণে দুখনমান ময়ো মোৰ গাত লগাই চালোঁ এইখন পেৰট কালাৰৰ হয় ইমান কিউট লাগিছিল মোৰ কালাৰটো কিন্তু মোৰ এতিয়া লোৱাৰ মানে উদ্দেশ্য নাছিল সেইকাৰণে নল'লোঁ এইটো চাব পাৰা এইটো চাব পাৰা ৰাতি লাইটিং ৰাতি না দিনতেতো লাইটৰ পোহৰত অলপ হেৰিটো আহিব কাপোৰ চোৱা হৈ গ'ল আৰু এই লগত মই খেলি আছিলোঁ আৰু তাইক লাগিবলৈ মাং টিকা এডাল আৰু হেয়াৰ ক্লিপ ঘৰত যাই ফটাফট বনাই দিব লাগিব যিহেতু বিয়া আছে আৰু ফাইনেলি কাপোৰযোৰ লোৱা হৈ গ'ল এইযোৰ য়েল্ল' কালাৰ কম কালাৰ হয় ভিডিঅ'ত অলপ বেছি কালাৰ দেখা হৈছে এইযোৰে লৈ ল'লোঁ আৰু ঘৰত আহি এটা পাৰ্চেল পালোঁ ই পূৰা এক্সাইটমেণ্ট হ'ল খুলি আছে কিন্তু পিছতে গম পাব ইয়াত কি আছে Play. Ini anu share, no? What do you get the pass up? পাৰ্চেলটো ভালকৈ থৈ এতিয়া আহিছোঁ মাং টিকা বনাবৰ কাৰণে যিহেতু বেটিয়ে ক'লে মাং টিকা লাগিব আৰু তাই ইমান ধুনীয়াকৈ কৈছে তেতিয়া মোক মাং টিকা লাগে সেইকাৰণে আৰু মই ৰ'বই নোৱাৰিলোঁ ডাইৰেক্ট আহি বনাই দিলোঁ আৰু নেক্সট দিনাই লাগিব বিয়া আছে সেইকাৰণে ভাবিলোঁ আজি বনাই থ'লে কালিলৈ ৰেডি হৈ থাকিব আৰু এইখিনি বনাই মই হেয়াৰ ক্লিপ দুটাও বনালোঁ জল্দি আৰু তাইক হেয়াৰ ক্লিপ দেখি মানে বেটিকো লগা হ'ল তো তাইৰ কাৰণেও এটা বনালোঁ তো তাৰ ভিডিঅ'টো আপোনালোকে নেক্সট ভিডিঅ'টোত পাই যাব তাৰ ভিডিঅ'টো মানে হেয়াৰ ক্লিপটো মই এটা পুৰণি ফ্ৰকৰ বনাইছোঁ ইমান কিউট লাগিছে হেয়াৰ ক্লিপটো আপোনালোকে ভিডিঅ'টো চাব দেই এনেকৈ এইটো ক্লিপো হৈ যাব আৰু তাইক দেখা পাই যদি এই নুসুধে আৰু কাৰণ ইয়াত কেইটাৰ এনেকৈ কিবা এটা যদি বস্তু বনাই দিওঁ তাইকো লাগি যায় আৰু এইডাল ফাইনেলি হৈ গ'ল তাই যিহেতু সৰু হৈ যাব আৰু মোৰ আম্মা ঘৰত আহিব লগা হ'ল মানে বাবু শুৱালকুছিত যাব বোলে পাটৰ কাপোৰ আনিব কইনাৰ লগত সি মোক ফোন কৰি আছে সেইফালে মোৰ গাটো একদমেই বেয়া বমি কৰি আছিলোঁ তথাপি উপায় নাই এইফালে আমাৰ কইনাও আহি পেলাই একেলগে আমি কাপোৰ আনিব যাওঁ আৰু এইফালে তাইৰ গাটো ইমান ভাল লগা নাই বোলে মোৰতো পূৰা গা বেয়াই লাগি আহি আছে তথাপি উপায় নাই আৰু এইফালে আমি শুৱালকুছি আহি পালোঁ আৰু ইয়াতো জানে কিমান দোকান আছে তথাপিও দুখনমান দোকানৰ এড্ৰেছ দিছে তাত যাম কি হয় বিচাৰিয়ে পোৱা নাছিলোঁ এইখন হ'ল চিল্ক কুইন কিন্তু ইয়াতে নগ'লোঁ আমি বেলেগ এখন দোকানত গ'লোঁ চাওক দোকানখন ইমান ধুনীয়া ভিতৰৰ ফালে আৰু মানে ইয়াৰ ব্যৱহাৰো বহুত ধুনীয়া পাইছোঁ আমি সেইকাৰণে যাওঁ ভিতৰৰ ফালে কি কাপোৰ আপোনালোককো দেখাওঁ আপোনালোকেও চাব ভিতৰৰ ফালে এইটোও ভাল লাগিব কিন্তু আজিকালি লোৱা কপাৰ কোনে এইটো চাব আপুনি ভিডিঅ' নকৰা দুই এটা আছে ভিডিঅ' কৰাবিলাক ভিডিঅ' থাকে
বহুত টাইম কাপোৰ চোৱাৰ পিছত এই দুযোৰ চিলেকশ্যন হ'ল য়েল্ল' কালাৰযোৰ আৰু এইযোৰ ৰেড চিলভাৰ নহয় ৰেড আৰু কি হ'ব গল্ডেন এই দুটাৰ ওপৰত আছে আৰু হোৱাইট এযোৰ আছে তাৰপিছত আনিলে আমাৰ কাৰণে চাহটোতো জৰুৰী আছিল কাৰণ ইমান টাইম আছিলোঁ মানে গা চা পূৰা বেয়া লাগি গৈছিল তাতে লাল চাহ দিছে সেইকাৰণে আৰু ভাল হৈছে এতিয়া আমি ভালে কৰিছে লাল চাহ দিছে চকুত লাগা সব বেচিলে কি মারি নিটেল গেলে কি হলো পয়সা 15 তোমালোকে ধৰি যাবা তোমালোকে একবাৰ ধৰি যাবা গাড়ী কি হ'ল কোৱাচোন যাচোন যা ভিডিঅ' এটা বনোৱাচোন মই শুৱালকুছিত গৈছিলোঁ ধুনীয়াকৈ ক হাই গাইজ আমি আজি ভালকৈ মই কিবা দিম কালি ৰাতিপুৱা কিবা দিম গুৱাহাটী নহয় শুৱালকুছি যাম নহয় আহিলো যাই কেনে আহিলো আৰু মোক মামি কৈ দিয়া এতিয়াতো উঠোৱাই নাই তুমি উঠলি খালি অকলি হ'ল আৰু এতিয়াতো উঠোৱাই নাই মুখখন চাওঁ মই এটা কথা কওঁ কৈ দিয়া মামী কি একবাৰ তোমাক মাতা নাই মৰমে কৰা নাই এটা চুমা নাখালা কি কাৰণ কিয় আমি চনক মৰম নকৰে না হয় কৰিব এতিয়া যে হে তোমাক নকৰে মোক মৰম নকৰে তুমি আকৌ কথা পাতি আছা তোমাক আকৌ লগ ধৰিছে মামীহঁতৰ তাত যাব হা বদনাম গা তুমি মিছা কথা কোৱা আহি এতিয়া ৰেষ্ট ল'লোঁ আৰু ৰেষ্ট লৈ এতিয়া যাওঁ ভাত খাবৰ কাৰণে গাটো ইমান এটা ভাল নাই তথাপিও আছোঁ আৰু কি কৰিম ভৰিৰ বিষটো যোৱা ৰাতি ইমান ভৰিৰ বিষ হৈছিল এতিয়া অলপ কমিছে ঘৰত যোৱা নহ'লে ঘৰত যাব লাগিছিল আজি খালি ধোৱা আছে কিন্তু আহি পাওঁতে 8টা বাজিছে আৰু 8টা বজাত একো গাড়ী নাই এইফালে বাবুৰ গা ভাল নাই কাৰণে তাৰ লগত ৰাতিপুৱাই গুচি যাম আৰু ৰাতিপুৱাই যদি 8টামান বজাত যাওঁ 8:30 9টামান বজাত পাই যাম মেনেজ হৈ যাব আৰু কিবা উপায় নাই এতিয়া যাওঁ ভাত খাবৰ কাৰণে কাৰণ গা বেয়া লাগিছে আৰু যোৱা ৰাতি টোপনি হোৱা নাই এনেকুৱা টোপনি লাগিছে কি ক'ম আৰু ভাত খাই লওঁ আজি কি কাপোৰ মানে শুৱালকুছিত যাই কি কাপোৰ ল'লোঁ সেইখিনি আপোনালোকক দেখুৱাই নহয় অলপ দেৰিকৈ দেখাই আছোঁ যদি পোৱা আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব apa salihan dah gaji আৰু নেক্সট ডে মৰ্নিং আমি যাব ওলাইছোঁ আৰু লগতে কাপোৰ কেইযোৰো দেখাই যাওঁ এইযোৰ আৰু এইযোৰ বগা আৰু এইখন ৰিহা তো এইখিনিয়ে এতিয়া যাওঁ আমি ঘৰত আমি যাওঁ বেলুন দি দিয়ে বাপা এইটো বেলুন টামান হ'ল